সপ্তম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক স্বাগতম জনাইছোঁ আজি তোমালোকৰ অনুশীলনী ফ'ৰ এৰ কিছু অংক সমাধান কৰি দিব বিচাৰিছোঁ আহা আমি আজি ভিডিঅ'টো আৰম্ভ কৰোঁ এক নম্বৰটো দিয়া আছে তলৰ কেটবোৰ কোনৰ মাপ দিয়া আছে ইহঁতৰ সূক্ষ্ম কোন চুল কোন প্ৰবিদ্ধ কোনবোৰ বাচি উলিওৱা ইয়াত কোনবোৰ দিয়া আছে এই অংকটো তোমালোকে কৰিব লাগিব মই কেনেকৈ কৰিব লাগিব তাৰ ধাৰণাটো দিব বিচাৰিছোঁ তলত ইয়াত চাই লোৱা প্ৰথমতে আমি ভাগ কৰি ল'ম সূক্ষ্মকোণ স্থূল কোণ প্ৰবিদ্ধ কোণ তিনিটা ভাগত ভাগ কৰি লৈছোঁ আৰু যদি সমকোণ থাকিলেহেঁতেন তেতিয়া আমি এটা সমকোণ লিখি ইয়াতে আমি লিখিলোঁহেঁতেন কিন্তু ইয়াত আমাৰ তিনিটাই দিয়া আছে সূক্ষ্মকোণ স্থূলকোণ আৰু প্ৰবৃদ্ধ কোণ সেয়েহে আমি তিনিটা ভাগ কৰি লৈছোঁ আৰু তলত তোমালোকৰ এটা ইংগিত দিয়া হৈছে যে কোনবোৰ সূক্ষ্ম কোণ কোনবোৰ স্থূল কোণ আৰু কোনবোৰ প্ৰবিদ্ধ কোণ জিৰ' ডিগ্ৰী আৰু নব্বৈ ডিগ্ৰীৰ মাজত থকা জিৰ' ডিগ্ৰী আৰু নাইণ্টি ডিগ্ৰীৰ মাজত থকা কোনবোৰ সূক্ষ্মকোণ সৰু কোণ গতিকে তোমালোকে ইয়াৰ পৰা বাছনি কৰিবা কোনবোৰ কোন সূক্ষ্মকোণ আছে জিৰ' আৰু নাইণ্টি ডিগ্ৰীৰ মাজত ছিক্সটি ফ'ৰ আছে এইট্টি নাইন আছে আৰু ফৰ্টি থ্ৰী আছে গতিকে এই তিনিটা সূক্ষ্মকোণ আমি এই ঘৰটোত বহুৱাব লাগিব স্থূল কোণটোৰ ইয়াত উল্লেখ কৰি দিছোঁ নাইণ্টি ডিগ্ৰী আৰু ওৱান এইট্টি ডিগ্ৰীৰ মাজত থকা কোনবোৰ স্থূল কোণ গতিকে ইয়াত চাই লোৱা নাইণ্টি ডিগ্ৰী আৰু ওৱান এইট্টি ডিগ্ৰী ওৱান এইট্টিন ডিগ্ৰী এইটো স্থূল কোণ হ'ব নাইণ্টি ওৱান স্থুল কোণ হ'ব ওৱান এইট্টি ওৱান নহয় কাৰণ ওৱান এইট্টিতকৈ সৰু হ'ব লাগিব তাৰপিছত ওৱান ছেভেণ্টি নাইন হ'ব ওৱান ফৰ্টি ফাইভ হ'ব এইকেইটা হ'ব স্থূল কোণ তাৰপিছত চোৱা প্ৰবৃদ্ধ কোণ প্ৰবিৃদ্ধ কোণৰ ইয়াত ধাৰণা দিয়া হৈছে যে ওৱান এইট্টি ডিগ্ৰী আৰু থ্ৰী ছিক্সটি ডিগ্ৰীৰ মাজত থকা কোনবোৰ প্ৰবৃদ্ধ কোণ ওৱান এইট্টি ডিগ্ৰী আৰু থ্ৰী ছিক্সটি ডিগ্ৰী মাজত থকা কোন হৈছে টু ছিক্সটি নাইন ওৱান এইট্টি ওৱান থ্ৰী ফিফটি নাইন থ্ৰী টেন এইকেইটা হৈছে পবৃদ্ধ কোণ আৰু তোমালোকে ইয়াত প্ৰবৃদ্ধ কোণৰ ঘৰটোত সেইকেইটা কোন লিখি দিবা এক নম্বৰটো তোমালোকে সমাধান কৰিবা আৰু তোমালোকৰ সুবিধাৰ কাৰণে মই ভিডিঅ'টোৰ শেষত এইটো ফটো মাৰি দি থ'ম তাৰ পৰা তোমালোকে আৰু এবাৰ ধাৰণা ল'ব পাৰিবা এইবাৰ আমি আহোঁ দুই নম্বৰ প্ৰশ্নলৈ দুই নম্বৰ প্ৰশ্নত দিয়া আছে চমু উত্তৰ লিখা বা চমু উত্তৰ দিয়া একে একেৰেখীয় বিন্দু কাক বোলে এতিয়া আমি আগতে পাইছিলোঁ যে একেৰেখীয় বিন্দু হ'ব লাগিলে একেডাল খৰলেখাৰ ওপৰতে কেইবাটাও বিন্দু থাকিব লাগিব তেতিয়া এক ৰেখীয় বিন্দু হ'ব তোমালোকক ইয়াত লিখি দিছোঁ মই যে কেইবাটাও বিন্দু যদি একেডাল খৰলেখাৰ ওপৰত থাকে তেতিয়া সিহঁতক একৰেখীয় বিন্দু বুলি কোৱা হয় তোমালোকে এইটো পিছত চাই লিখি ল'ব পাৰিবা তাৰপিছত দুই নম্বৰটো চোৱা কি আছে এটা বিন্দুৰ মাজেৰে কেইডাল ৰেখা আঁকিব পাৰি আমি আগতে পাইছোঁ যে এটা বিন্দুৰ মাজেৰে অসীম সংখ্যক ৰেখা অংকন কৰিব পাৰি গতিকে ইয়াত মই উত্তৰটো লিখি দিছোঁ যে এটা বিন্দুৰ মাজেৰে অসীম সংখ্যক ৰেখা অংকন কৰিব পাৰি তাৰপিছত অহা তিনি নম্বৰটো ঋণাত্মক কোন কাক বোলে ঋণাত্মক কোন কাক বোলে এই প্ৰশ্নটোৰ উত্তৰ হ'ব ঘড়ীৰ কটাৰ দিশত ঘড়ী উৎপন্ন কৰা কোনক ঋণাত্মক কোন বুলি কোৱা হয় ঘড়ী কাটাৰ দিশত ঘূৰি উৎপন্ন কৰা কোণক ঋণাত্মক কোণ বুলি কোৱা হয় চাৰি নম্বৰটো চোৱা সন্নিহিত কোণ কাক বোলে সন্নিহিত কোন হৈছে এখন সমতলত থকা দুটা কোণৰ যদি এটা উমৈহতীয়া শীৰ্ষবিন্দু এটা উমৈহতীয়া বাহু আৰু সিহঁতৰ আন বাহু দুটা উমৈহতীয়া বাহুটোৰ পৰস্পৰৰ বিপৰীত ফালে থাকে তেতিয়া সেই কোনযোৰক সন্নিহিত কোন বুলি কোৱা হয় লিখি ল'বা ধুনীয়াকৈ তাৰপিছত চোৱা আমাৰ প্ৰশ্ন আছে সম্পূৰক কোন কাক বোলে আমি সম্পূৰক কোন কাক বোলে এইটো আমি সূত্ৰটো জানো ইতিমধ্যে আমি আলোচনা কৰিছিলোঁ আগৰ ভিডিঅ'বোৰত গতিকে আমি তথাপিও আকৌ এবাৰ লিখি লৈছোঁ যে সম্পূৰক কোন হৈছে দুটা কোণৰ যোগফফল যদি এশ আশী ডিগ্ৰী হয় তেতিয়া তাৰে এটা কোনক আনটোৰ সম্পূৰক কোণ বুলি কোৱা হয় অৰ্থাৎ দুটা কোণৰ যোগফফল যদি ওৱান এইটি ডিগ্ৰী হয় তেতিয়া এটাক আনটোৰ সম্পূৰক কোণ বুলি ক'ব তাৰপিছত অহা তিনি নম্বৰ প্ৰশ্ন খালী ঠাই পূৰ কৰা খালী ঠাই পূৰ কৰিব দিছে আমাক এক খম কোণত কিমান ডিগ্ৰী আমি জানো যে এক খম কোণত নাইণ্টি ডিগ্ৰী ইয়াৰ উত্তৰো লিখিব লাগিব নাইণ্টি ডিগ্ৰী এটা সম্পূৰ্ণ কোণ সমান ডেজ ডিগ্ৰী এটা সম্পূৰ্ণ কোণত কিমান ডিগ্ৰী থাকে সেইটো আমি জানো যে এটা সম্পূৰ্ণ কোণত থ্ৰী ছিক্সটি ডিগ্ৰী থাকে গতিকে উত্তৰ হ'ব থ্ৰী ছিক্সটি ডিগ্ৰী ৰশ্মি এটাই ঘড়ী কাটাৰ বিপৰীত দিশত ঘড়ী উৎপন্ন কৰা কোণক ডেজ কোণ বোলে ঘড়ী কটাৰ দিশত ঘড়ী উৎপন্ন কৰা কোন কোনক ঋণাত্মক কোন বুলি কোৱা হয় গতিকে ঘড়ী কটাৰ বিপৰীত দিশত হ'লে তাক ধনাত্মক কোন বুলি ক'ব চাৰি নম্বৰটো দিয়া আছে ৰেখাখণ্ডৰ ডেছ নাথাকে ৰেখাখণ্ড এডালৰ আমি দিশ পাব পাৰোঁ কিন্তু ৰেখাখণ্ডৰ প্ৰস্থ নাথাকে গতিকে উত্তৰ হ'ব প্ৰস্থ নাথাকে পাঁচ নম্বৰটো দিয়া হৈছে যে দুটা বিন্দুৰ মাজেৰে যোৱাকৈ ডেছডাল ৰেখা আঁকিব পাৰি আমি আগতে পাইছোঁ পাঠটোৰ আৰম্ভণিৰ যি দুটা ভিডিঅ' তোমালোকলৈ আগবঢ়াইছিলোঁ তাতে উল্লেখ কৰিছিলোঁ আৰু তাতে আমি দেখিছিলোঁ যে দুটা নিৰ্দিষ্ট বিন্দুৰ মাজেৰে মাত্ৰ এডাল সৰলৰেখাহে অংকন কৰিব পাৰি গতিকে উত্তৰটো হ'ব এডাল ৰেখা অংকন কৰিব পাৰি বা আঁকিব পাৰি তাৰপিছত চাৰি নম্বৰ প্ৰশ্নটোলৈকে অহা সত্য নে অসত্য লিখা প্ৰবিদ্ধ কোনবোৰ এশ আশী ডিগ্ৰীতকৈ ডাঙৰ আমি আগতেই পাইছোঁ যে এশ আশী ডিগ্ৰীতকৈ ডাঙৰ আৰু তিনিশ ষাঠি ডিগ্ৰীতকৈ সৰু কোনবোৰক প্ৰবিদ্ধ কোন বুলি কোৱা হয় অৰ্থাৎ এশ আশী ডিগ্ৰী আৰু তিনিশ ষাঠি ডিগ্ৰীৰ মাজত থকা কোনবোৰক প্ৰবৃদ্ধকণ বুলি কোৱা হয় গতিকে এই প্ৰশ্নটোৰ উত্তৰটো হ'ব শুদ্ধ বা সত্য সমান্তৰাল খৰৰেখা দুডালক অসীমলৈ বঢ়াই দিলে এটা বিন্দুত ছেট কৰিব সমান আমি আগতেই পাইছোঁ যে সমান্তৰাল খৰলেখা তেনেকুৱা খৰলেখা যি সৰলেখা আমি অসীমলৈ বঢ়াই দিলে কোনো বিন্দুত লগ নালাগে আৰু দুয়োটা মূৰৰ দূৰত্বৰ প্ৰায় একে সমান হৈ থাকে তেতিয়াহ'লে তাক সমান্তৰাল খৰলেখা বুলি কোৱা হয় গতিকে এই প্ৰশ্নটোৰ উত্তৰ সম্পূৰ্ণৰূপে ভুল গতিকে এইটো অসত্য হ'ব দুডাল অসমান্তৰাল খৰলেখাই এটাতকৈ অধিক বিন্দুত ছেট কৰিব পাৰে দুডাল অসমান্তৰা সৰেখাই এটাতকৈ অধিক বিন্দু ছেট কৰিব পাৰে এইটো অসমৰূপে ভুল হ'ব কিয়নো দুডাল সৰ ৰেখাই মাত্ৰ এটা বিন্দুতে চেট কৰিব পাৰিব সি অসমান্তৰালেই হওক বা অন্য কিবা ৰেখাই হওক কিন্তু সমান্তৰাল হ'ব সমান্তৰাল ৰেখাই যিহেতু আমাক ছেট কৰিব নোৱাৰেই সেয়াৰ যিমান অসীমলৈ বঢ়াই দিয়া যায় তথাপিও সিহঁতে ছেট নকৰে কিন্তু অসমান্তৰাল ৰেখা দুডালে মাত্ৰ এটা বিন্দুতহে ছেট কৰিব গতিকে এইটো সম্পূৰ্ণৰূপে ভুল উত্তৰ অসত্য হ'ব বিন্দুৰ কোনো আকাৰ নাথাকে এইটো শুদ্ধ উত্তৰ কাৰণ বিন্দুটোৰ এটা চিহ্নহে তাৰ আমি আকাৰ পাব নোৱাৰোঁ দিশ নাথাকে প্ৰশ্ন নাথাকে এডাল ৰেখাৰ দুটা প্ৰান্ত বিন্দু থাকে এডাল ৰেখাৰ দুটা প্ৰান্ত বিন্দু থাকে বুলি কৈছে এডাল ৰেখাৰ মাত্ৰ এটা প্ৰান্ত বিন্দু থাকে অৰ্থাৎ এডাল ৰেখাৰ দুটা প্ৰান্ত বিন্দু কেতিয়াও থাকিব নোৱাৰে পাঁচ নম্বৰটোলৈকে অহা তলৰ প্ৰতিটো কোণৰ পূৰক কোনবোৰৰ মাপ লিখা থাৰ্টি চেভেন আছে আমি পাঁচ নম্বৰ অংকটো সমাধান কৰিব চাওঁ পাঁচ নম্বৰৰ একটো দিয়া আছে থাৰ্টি চেভেন ডিগ্ৰী পুৰক কোণ নিৰ্ণয় কৰিব লাগে সমাধান তোমালোক এটা কৰি দিছোঁ বাকীবিলাক তোমালোকে কৰিবা আমি লিখিম থাৰ্টি চেভেন ডিগ্ৰীৰ পুৰক কোণ পুৰক কোণ হ'ব আমি জানো যে পুৰষ কোণৰ দুটা কোণক পুৰক কোণ বুলি কোৱা হ'ব যদিহে সিহঁতৰ যোগফল নাইণ্টি ডিগ্ৰী হয় বা সমকোণ হয় তেতিয়া আমি ইয়াৰ নাইণ্টি ডিগ্ৰীৰ পৰা থাৰ্টি চেভেন বিয়োগ কৰিব লাগিব তেতিয়া আমাৰ পুৰক কোনটো ওলাই পৰিব ইয়াতে শূন্যৰ পৰা সাত নাযায় এক ধাৰ কৰিলে দহৰ পৰা সাত গ'লে তিনি হ'ল ইয়াৰ আঠ থাকিল আঠৰ পৰা তিনি গ'লে পাঁচ গতিকে থাৰ্টি চেভেন ডিগ্ৰী পুৰক কোন হ'ব ফিফটি থ্ৰী ডিগ্ৰী ঠিক একেদৰে তোমালোকে বাকীকেইটা এইট্টি ওৱান ছেভেণ্টিন থাৰ্টি থ্ৰী এইকেইটা তোমালোকে কৰিবা আৰু ছয় নম্বৰটো আমি আজৰি আলোচনা কৰিম ইয়াৰ পিছত বাকীকেইটা পিছৰ ভিডিঅ'টোত আমি আলোচনা কৰিম ছয় নম্বৰটো চোৱা তলৰ প্ৰতিটো কোন অসম পুৰক কোনবোৰৰ মাপ নিৰ্ণয় কৰা তোমালোকক মই দুই নম্বৰটো কৰি দিছোঁ বাকীকেইটা তোমালোকে কৰিবা ছয় নম্বৰ ছয় নম্বৰ দুইটো আছে ফৰ্টি চেভেন ডিগ্ৰী ফৰ্টি চেভেন ডিগ্ৰী আমি লিখিম সমাধান ফৰ্টি চেভেন ডিগ্ৰী সম্পূৰক কোণ আমি জানো যে এযোৰ কোণক সম্পূৰক কোণ বুলি কোৱা হ'ব যদিহে সিহঁতৰ দুইটা কোণৰ যোগফল এশ আশী ডিগ্ৰী বা ওৱান এইট্টি ডিগ্ৰী হয় গতিকে ওৱান এইট্টি ডিগ্ৰীৰ পৰা আমি ফৰ্টি চেভেন ডিগ্ৰী মাইনাছ কৰিম শূন্যৰ পৰা সাত নাযায় এক ধাৰ কৰিলোঁ দহ হ'ল দহৰ পৰা সাত গ'লে তিনি হ'ল ইয়াত থাকিল সাত সাতৰ পৰা চাৰি গ'লে তিনি হ'ল আৰু ইফালে এক ওৱান থাৰ্টি থ্ৰী ডিগ্ৰী অৰ্থাৎ ফৰ্টি চেভেন ডিগ্ৰীসমূহ পূৰক কোন হ'ব ওৱান থাৰ্টি থ্ৰী ডিগ্ৰী মৰ্ম ছাত্ৰ ছাত্ৰীসকল তোমালোকে বাকীকেইটা কৰিবা ছয় নম্বৰ এক টু তিনি টু চাৰি টু তোমালোকে কৰিবা আৰু এইখিনিয়ে আজিৰ পাৰ্থৰ আলোচনা আছিলে ইয়াৰ পিছত আমি সাত নম্বৰৰ পৰা বাকীকেইটা আলোচনা কৰি পিছৰ অনুশীলনলৈ গুচি যাম সকলোৱে ভালদৰে ভিডিঅ'টো চাবা আৰু সকলোকে শুভেচ্ছা জনাই আজি এই ভিডিঅ'টো ইমানতে সমাপ্তি ঘটাইছোঁ ধন্যবাদ